সবজি বজাৰ সকলোতে সবজিবিলাক এতিয়া একে নতুন নতুন সবজি ওলাইছে সেইবিলাক ইমান নিকিনো বহুত দাম হয় তো অলপ আৰু পুৰা বজাৰ কৰি আহি গলো আৰু এফালে সবচোন ৰাস্তাৰ অৱস্থা এয়া বজাৰ অলপমান পাচলি এইফালে বাচ্চা কাৰণে কৰ্ণফ্লেক্স এটা আনিলো আৰু এয়া এইবিলাকে আৰু আৰু আনিছোঁ এইটো বিশেষকৈ এইটো কি ধৰিব পাৰিছে নহয় মাংসখিনি মাংসখিনি আনিলোঁ আৰু এইফালে আছে চকলেট এয়া চকলেট দেই তো এতিয়া মাংসখিনি ধুনীয়াকৈ কাটিবলৈ দিলোঁ এয়া মাংসখিনি লৈয়ে আনিছিলোঁ আৰু আজি মই আপোনালোকক দেখাম গাহৰি কিহৰ লগত খাওঁ আৰু গাহৰি আপোনালোকে ঔটেঙাৰ লগত খাই পাইছেনে নাই ক'ব মই মানে আজি বনাব গৈ আছোঁ ঔটেঙা আৰু গাহৰি চ' ঔটেঙা আৰু গাহৰি বহুতৰে বহুত প্ৰিয় হয় তো মই দেখাই আছোঁ আৰু একদম পুৰা কেঁচা কেঁচা ঔটেঙা দেখিছেনে এয়া পুৰা গছৰ পৰা পাৰি অনা হৈছে লগে লগে মই ঔটেঙাটো কাটি লওঁ তেতিয়াহ'লে ডাঙৰ ডাঙৰকৈ কাটিম ঔটেঙাটো আজি ঔটেঙাটো আপোনালোকে সৰু সৰু পিচ কৰিও দিব পাৰে মই আজি তেনেকৈ নিদিওঁ আজি ডাঙৰ ডাঙৰকৈ দিম আৰু এতিয়া এইফালে দেখিছেনে ঔটেঙাটো মই পুৰা অলপমান খুন্দি লৈছোঁ যিহেতুকে ঔটেঙা আজিকালি মিঠা হয় আৰু বুঢ়া হৈছে যে সেইকাৰণে টেঙা হ'ব কাৰণে একদম চিম্পুলকৈ বনাম আজি মই এইফালে জলকীয়া কেইটামান খুন্দি লৈছোঁ আদা নহৰু এটা ডাঙৰ চাই আলু ঔটেঙা কেইপিচ দেখিছিলে আৰু পিঁয়াজ এটা আৰু মই ইয়াতে অলপমান জালুক দিম আপোনালোকক দেখুওৱা নাই চ' চাই থাকক আৰু এইখিনি হ'ল মাংস যিহেতুকে বতৰটো ডাৱৰীয়া সেইকাৰণে মই আজি আকৌ জুইতে বনাম জুইত বনালে খাবলৈ বহুত টেষ্টি হয় সেইকাৰণে তেলখিনি মই অলপমান কমকৈ দিছোঁ যিহেতুকে গাহৰি মাংস হয় আৰু লগে লগে পিঁয়াজখিনি ঢালি দিলোঁ দেখিছে নহয় এইফালে লগে লগে তেলতে দি দিলোঁ মই হালধি সদায় দিয়া নিচিনাকৈ আজিও দি দিলোঁ আৰু পিঁয়াজখিনি পূৰা সিজিবলৈ দিম লগে লগে পিঁয়াজ সিজিলে আৰু মাংসখিনি মই ঢালি দিলোঁ দেখিছে এয়া আৰু গাহৰি মাংসটো চবেই ভাল পায় তাতে আজি ঔটেঙাৰ লগত বহুতে খাই পাইছেনে পোৱা নাই নাজানো কিন্তু আজিকালি প্ৰায় মানুহে ঔটেঙাৰ লগত গাহৰি বনাই খায় বইল খায় কিবা খায় তো আজি মই ফ্ৰাই কৰিছোঁ যিহেতুকে আৰু চাই থাকক ভিডিঅ'টো দেই কাৰ কাৰ গাহৰি প্ৰিয় জনাবচোন মাংসখিনি অলপমান সিজিবলৈ দিয়াৰ পিছত ইয়াতে মই জোখ অনুসাৰে নিমখ ঢালি দিলোঁ আৰু এতিয়া অলপমান আকৌ সিজিবৰ কাৰণে দিম আৰু যিহেতুকে গাহৰি মাংসখিনি মই আজি বইল কৰি লোৱা নাই সেইকাৰণে বহুত ভালকৈ সিজাব লাগিব সেইকাৰণে ঢাকি দিম অলপ দেৰিৰ কাৰণে আৰু আপোনালোকে চাই থাকক শেষলৈকে আৰু এইফালে আপোনালোকে যদি মন কৰে ন ইয়াতে মছলা দি খাব পাৰে মানে পুৰা মছলা দি কিন্তু মই মছলা বহুত কম ইউজ কৰোঁ যিহেতুকে গাহৰিৰ লগত একেবাৰে মছলা ইউজেই নকৰোঁ আৰু অকল আদা নহৰুটো থাকে তাতে মই এতিয়া তেল ওলাই আহিছিলে যিহেতুকে মাংসখিনি প্ৰায় সিজিছেগৈ সেইকাৰণে মই এটা ডাঙৰ চাই আলু লৈছিলোঁ আলু কেইপিচ দি দিছোঁ এতিয়া আৰু এতিয়া আলু কেইপিচো সিজিবৰ কাৰণে দিম চ' অলপ টাইম সিজাব লাগিব এইফালে মই লগে লগে দি দিলোঁ ইয়াতে জলকীয়া যি গুড়িখিনি যিখিনি মই জলকীয়া পিচি লৈছিলোঁ এয়া আৰু মই এতিয়া ইয়াতে জালুকৰ গুড়াখিনি এড কৰি দিম যিহেতুকে মাংসখিনি প্ৰায় সিজিলে আৰু আলু কেইপিচো সিজো সিজো হৈছেগৈ মানে সিজিলেগৈ আৰু
সেইকাৰণে এতিয়া জালুকৰ গুড়াখিনি এড কৰিছো আপোনালোকে ঔটেঙা আৰু জালুকৰ এনেকে মানে গাহৰিৰ লগত খাই পোৱা নাই চাগে সো খাই পাইছে নাই কব আৰু এবাৰ খাই চাব কিমান বহুত টেস্টি হয় আৰু এতিয়া মই জিকে পিস ঔটেঙা মই থেথেলিয়াই লৈছিলো ন হেয়া ইয়াতে দি দিম যেহেতুকে সকলোবিলাক সিজি গ'ল এয়া ঔটেঙা কেপিস দি লৈ আকৌ অলপ টাইম মই সিজিবৰ কাৰণে দিম ঔটেঙা কেপিস আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব দেই আৰু যদি ভিডিঅ'টো ভাল পায় আপোনালোকে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এতিয়া মই ইয়াতে আদা নহৰু পেষ্টখিনি দি দিম যিটো মই পিচি লৈছিলোঁ সেয়া আৰু আজি মই চববিলাক দিয়াৰ পিছতে আদা নহৰু পেষ্টখিনি দিছোঁ যিহেতুকে ইয়াৰ গোন্ধটো থাকিব লাগিব ভালকৈ যিহেতুকে মাংসখিনি আজি মই বইল কৰি লোৱা নাই আৰু বেছি টাইমলৈকে সিজাব লাগিব সেইকাৰণে অলপমান টাইম ঢাকি দিয়াৰ পিছত মোৰ মাংস দেখিছে পুৰা তেল ওলাই আহিছে যিহেতুকে গাহৰি আৰু গাহৰি বুলি ক'লে তেল থাকিবই আৰু এইফালে সকলোবিলাক মিক্স হৈ গৈছে আদা নহৰুৰ পৰা ধৰি আৰু ঔটেঙা কেপিচ ধুনীয়াকৈ সিজি আহিছে আৰু এতিয়া মই ইয়াতে পানী এড কৰি দিম যিহেতুকে গ্ৰেভি বনাম আৰু সেইকাৰণে জোখ অনুসাৰে পানীখিনি দিম পানীখিনি দিয়াৰ পিছত মই ভালদৰে এয়া সিজিবৰ কাৰণে জুইখিনি যিটো মই জুইতে বনাইছোঁ আজি খৰিবিলাক বেছিকৈ দি দিব লাগিব তো মাংসখিনি মই ধুনীয়াকৈ এতিয়া সিজিবৰ কাৰণে দি থৈ ধনিয়া ল'বৰ কাৰণে যাওঁ যিহেতুকে বাৰীতে ধনিয়া আছে আৰু সেইকাৰণে বাৰীত ধনিয়া থাকিলে সুবিধা হয় পটককৈ চব্জিখন বঢ়াইও ধনিয়া আনিব পাৰি তেতিয়াহ'লে ব'লকচোন হ'লে মোৰ সৰুকৈ বাৰীখন সেইজোপা তুলসীজোপা দেখাইছিলোঁ আৰু ইয়াত পিছনে পূৰা জলকীয়াকেইটা লাগিছে আৰু এইফালে আৰু এইকেইজোপা ধুনীয়াকৈ এনেকুৱাত ৰুই দিছোঁ ভোট জলকীয়া হয় সিহঁতেও এইয়া সৰু সৰুতে বহুত চাপৰতে কুটি পেলাইছে দেখিছে এইয়া ধুনীয়াকৈ সৰু বেছি ওখ হোৱা নাই অলপমান তলতে গুটি পেলাইছে আৰু এইফালে মোৰ ফ্ৰেঞ্চবিন কেইজোপামান আছে খাবলৈ হৈ থাকে আৰু ৰঙালাও গছজোপা বাঢ়ি গৈছে আৰু মই এতিয়া ল'বলৈ আহিছোঁ মানে ধনিয়া চ' আপোনালোকক আকৌ মোৰ সৰু বাৰীখন দেখাই দিওঁ বুলি ভাবিছিলোঁ এইফালে ধনিয়াকেইটা পূৰা এইয়া ধনিয়া অলপ ছিঙি লওঁ এইয়া ধনিয়া ফুলিলে পূৰা ধনিয়াকেইটা লৈ লওঁ তেতিয়াহ'লে বোলক আৰু চাওকচোন এইফালে দেখিব পাইছে মোৰ ধনিয়া আনিব যোৱা মানে পূৰা মাংসখিনি উতলি আহিছে আৰু পানীখিনি আছে অলপমান আৰু অলপমান শুকাবলৈ লাগিব আৰু কেইপিচমান আলু মই এতিয়া ভাঙি দিম আৰু মজাকৈ গোন্ধ আহিছে আৰু তেতিয়াহ'লে দেখি কেনেকুৱা লাগিছে ক'বচোন দেই ঔটেঙা আৰু গাহৰি একদম জুইখিনি কমাই থৈ দিছোঁ পূৰা এনেকৈ আৰু এতিয়া মই ইয়াতে শেষত সৰু সৰুকৈ কাটি লৈছোঁ ধনিয়া ধনিয়াখিনি দি দিম এনেকৈ আৰু ইয়াতে এতিয়া 5-6 মিনিটমান এনেকৈ থৈ দিম ফাইনেলি মোৰ ৰেডি হৈয়ে যাব চ' হৈ গ'ল এয়া মোৰ ফাইনেলি মোৰ এয়া আৰু এইখন মাছৰ জোল আৰু পূৰা মজাকৈ খাই লওঁ আৰু তেতিয়াহ'লে চ' কেনেকুৱা লাগিলে ক'ব দেৰি কৰি নাথাকোঁ লগে লগে গৰমে গৰমে ভাত খাই দিওঁ যদি মোৰ ভিডিঅ'টো চাই অলপমান ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহোঁ বাই বাই।